The government of Assam is continuing efforts to bring in the Ulfa independence to the talk table, said Chief Minister Himanta Biswa Sarma. The CM also said that the government alone cannot ensure success of the move. Sarma added that he wants to resolve the issue during his tenure in office. নিৰন্তৰ প্ৰচেষ্টা আমি চলাই আছো কিন্তু আলফাৰ লগত থকা সমস্যাখিনিৰ বিষয়ে ইতিমধ্যে মই ৰাইজক কৈছো কিন্তু তাৰ মাজতো বিভিন্ন ধৰণে আলফাৰ নেতৃবৃন্দৰ লগত আমি সম্পৰ্কত আছো প্ৰত্যক্ষ নহলেও পৰোক্ষ সম্পৰ্কত আমি আছো আৰু মইটো আশা কৰিম যাতে এই কাৰ্যকালৰ ভিতৰতে এই সমস্যাটো শেষ হওক অসমখনে নতুনকৈ গতি লাভ কৰক কিন্তু এইটোত অকল মোৰ ওপৰতে নিৰ্ভৰ নকৰিব গতিকে আমাৰ ফালৰ পৰা যিমান কৰিব পাৰোঁ আমি কৰিম